মানব সমাজত নৰাধমৰ বিষ বাস্প মসজিদকো কলুষিত কৰিবলৈ নেদিলে বলাৎকাৰীয়ে ধৰ্মৰ বেগভূষা পিন্ধা মুৱাজিনৰ লাজ লগা কাণ্ড দেহেমুখে বয়সৰ চাপ ধৰ্ষণৰ গোচৰত গ্ৰেপ্তাৰৰ পাছত এতিয়া মুৱাজিনৰ লাগিছে লাজ ইমান দিনে মসজিদত আজান দিয়া মাতাবৰ মতলব কি ধৰিব নোৱাৰিলে কণ কণ শিশুসকলে পাঁচখানাত পঢ়িবলৈ যোৱা এটি ন বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতনৰ অভিযোগত গ্ৰেপ্তাৰ মসজিদত আজান দিয়া মাতাব আলী লখিমপুৰৰ ফুকনহাটত সোতৰ আগষ্টত সংঘটিত হৈছিল জঘন্য ঘটনা ঘটনাৰ পাছৰে পৰা পলাতক মাতাব আলীক লখিমপুৰৰ গুলুবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰে পানীগাঁও আৰক্ষীয়ে ইফালে কিশোৰীক যৌন আতিশয্যৰ অভিযোগত গ্ৰেপ্তাৰ হাফিজ আলী নিজৰ দোকানৰ ভিতৰতে কিশোৰীক যৌন নিৰ্যাতনৰ অভিযোগত পানীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে হাফিজক কিশোৰীক ধৰ্ষণৰ অপচেষ্টা কৰি গ্ৰেপ্তাৰ হ'ল লখিমপুৰৰ বিহপুৰীয়াৰ এজন ধৰ্মীয় শিক্ষক ধৃত শিক্ষকৰূপী লম্পট নিজামুদ্দিন এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীক চলাইছিল যৌন উৎপীড়ন আটাইকেইটা অভিযুক্তৰ বিৰুদ্ধে আৰক্ষীয়ে পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে জঘন্য ঘটনাৰ তদন্ত লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মানৱ সমাজত নৰাধমৰ বিষ বাস্প মসজিদকো কলুষিত কৰিবলৈ নেদিলে বলাৎকাৰীয়ে ধৰ্মৰ বেগভূষা পিন্ধা মুৱাজিনৰ লাজ লগা কাণ্ড দেহেমুখে বয়সৰ চাপ ধৰ্ষণৰ গোচৰত গ্ৰেপ্তাৰৰ পাছত এতিয়া মুৱাজিনৰ লাগিছে লাজ ইমান দিনে মসজিদত আজান দিয়া মাতাবৰ মতলব কি ধৰিব নোৱাৰিলে কণ কণ শিশুসকলে পাঁচখানাত পঢ়িবলৈ যোৱা এটি ন বছৰীয়া কন্যা শিশুক যৌন নিৰ্যাতনৰ অভিযোগত গ্ৰেপ্তাৰ মসজিদত আজান দিয়া মাতাব আলী লখিমপুৰৰ ফুকনহাটত সোতৰ আগষ্টত সংঘটিত হৈছিল জঘন্য ঘটনা ঘটনাৰ পাছৰে পৰা পলাতক মাতাব আলীক লখিমপুৰৰ গুলুবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰে পানীগাঁও আৰক্ষীয়ে ইফালে কিশোৰীক যৌন আতিশয্যৰ অভিযোগত গ্ৰেপ্তাৰ হাফিজ আলী নিজৰ দোকানৰ ভিতৰতে কিশোৰীক যৌন নিৰ্যাতনৰ অভিযোগত পানীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে হাফিজক কিশোৰীক ধৰ্ষণৰ অপচেষ্টা কৰি গ্ৰেপ্তাৰ হ'ল লখিমপুৰৰ বিহপুৰীয়াৰ এজন ধৰ্মীয় শিক্ষক ধৃত শিক্ষকৰূপী লম্পট নিজামুদ্দিন এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীক চলাইছিল যৌন উৎপীড়ন আটাইকেইটা অভিযুক্তৰ বিৰুদ্ধে আৰক্ষীয়ে পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে জঘন্য ঘটনাৰ তদন্ত লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট